হেল্ল' ফ্ৰেণ্ডছ, শ্বিলঙত যাব ওলাইছোঁ, মানে কি পিন্ধিম ভাবি পোৱা নাই। চ' শ্বিলঙত ঠাণ্ডা যিহেতু ভাবিছোঁ বুটছৰ লগত মানে লং পিচ শ্বাৰ্ট পিন্ধি যাম। চ' আপোনালোকে জনাবচোন কেনেকুৱা লাগে মোৰ ড্ৰেছ ষ্টাইলটো। চ' দুটা ব্লগ বনাম, আপোনালোকে চাব, এটা শ্বিলঙত এটা চেৰাপুঞ্জীত। আহক এতিয়া আপোনালোকক দেখাওঁ। গুড মৰ্ণিং সকলোকে নমস্কাৰ, এয়া মই যাব ওলাইছোঁ শ্বিলঙত আৰু এইটো ড্ৰেছ পিন্ধিম। আৰু কেনেকুৱা লাগিছে কওকচোন, ভাল লাগিছেনে? আৰু ভাল নালাগিলেও পিন্ধিছোঁ, কাৰণ শ্বিলঙত বহুত ঠাণ্ডা যে, সেইকাৰণে লং পেণ্ট শ্বাৰ্ট পিন্ধিছোঁ। চ' একদম ৰেডি, সঁচাকৈ মোৰ নিজক ভাল লাগিছে, বেলেগৰ ভাল লাগিছেনে নাজানো। আৰু এতিয়া আমি সকলো যাম শ্বিলঙলৈ। চ' এই মিনি ব্লগটো চাব আৰু যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব। আহক এতিয়া আমি যাওঁ শ্বিলঙলৈ। আৰু যোৱাৰ আগতে হাজবেণ্ডৰ লগত অলপ ৰিলছ বনালোঁ, মানে এটা ৰিলছ বনাওঁৱেই মই গ'লে। আৰু এতিয়া যাম গোটেই পৰিয়াল শ্বিলঙত, আৰু তাতে এটা মই ব্লগ বনাম, আপোনালোকে চাবলৈ নাপাহৰিব। মোৰ নাতি দুজনী দেখিছে মোৰ অৱস্থা, দুইজনী মোৰ কোলাত, চাওকচোন আমাৰ একদম লুকচটো কিমান ধুনীয়া লাগিছে। দেখিছে দুইজনী নাতি মোৰ লগত, চ' কিউট দুইজনী, সিহঁতক লৈ গোটেইখিনি লৈ আছে। এতিয়া ভালকে চাব গোটেইখিনি। প্ৰথমতে আমি চাৰ্জত গ'লোঁ শ্বিলঙত গৈ, আহোচোন দেখাম আপোনালোকক বহুতো ধুনীয়া চাৰ্জটো দেখাই আছোঁ ৰ'ব। গোটেই ধুনীয়া চাৰ্জটো আমি তাতে ফটো উঠিলোঁ, ৰিলছ বনালোঁ, আৰু ডিষ্টেন্স থকা নাই বাৰু। তাৰ পৰা আমি সোনকালে আহিছিলোঁ আৰু চাৰ্জটো ইমান ধুনীয়া লাগে। আৰু আমি গোটেই ফেমিলি গৈছিলোঁ, ভাল লাগিছিলে। কালি মানে শ্বিলঙতে আমি কটালোঁ টাইমটো। চাৰ্জ চোৱা হৈ গ'ল, এতিয়া আমি গৈ আছোঁ শ্বিলঙৰ এখন ধুনীয়া পাৰ্কলৈ। আহকচোন আপোনালোকক লৈ যাম লেক পাৰ্কলৈ, বহুতেই ধুনীয়া। আৰু তাতে অলপমান আপোনালোকক দেখাম, এয়া হৈছে পাৰ্ক। এটা হেৰি খাই আছে, আলু ফিংগাৰ খাই খাই আহি আছে। ইমান ধুনীয়া লাগিছে নহয় পাৰ্কখন, সঁচাকৈ বহুত ধুনীয়া লাগিছে। আমি গধূলিলৈ আছিলোঁ, গধূলি লাইটিংখিনি ইমান ধুনীয়াকৈ দিছে নহয়। আমি নাতি পুতিৰ লগত ৰিলছ বনালোঁ, ফটো উঠিলোঁ, আপোনালোকে আহিবচোন বহুতেই ভাল পাব। আৰু সঁচাকৈ বহুত ভাল লাগিল শ্বিলঙত কালিৰ দিনটো। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। আৰু দেখাই আছোঁ আপোনালোকক, মই বহুত ৰিলছ বনাইছোঁ আৰু মই পুৰা গোটেই মানে গোটেইখিনি গোটেই কভাৰ কৰিব চেষ্টা কৰিছোঁ। চাওকচোন ইমান ধুনীয়া লাগিছে, মানে কি ক'ম আৰু, জানেই নহয় মই বহুত ৰিলছ বনাওঁ। চ' যিমান পাৰোঁ দেখাম আপোনালোকক।
মই যতে যাওঁ বহুতো ৰিলচ বনাই লৈ আহোঁ। চ' আপোনালোকেতো জানেই মই কিমান ৰিলচ বনাওঁ। চ' বহুতেই ধুনীয়া লাগিছে চাই। আৰু হাজবেণ্ডক ক'লোঁ অলপমান কেমেৰাটো ধৰিবৰ কাৰণে, কাৰণ ইহঁতে ক'ৰবাত ফুৰি আছে। চ' বিউটিফুল, সঁচাকৈ বহুত ধুনীয়া। আপোনালোকে আহিব, আহি শ্বিলঙৰ পাৰ্কখনলৈ আহিব, বহুতেই ধুনীয়া পাব, আপোনালোকে বহুতেই এনজয় কৰিব পাৰিব। চাওকচোন গধূলি ইমান ধুনীয়া লাগে, মই মানে একদম তাৰ পৰা আহিবই মন যোৱা নাছিল। আছিল শ্বিলঙৰ লেক পাৰ্ক, কেনেকুৱা লাগিল জনাব, বহুতেই ধুনীয়া লাগিছে, আপোনালোকে আহিলে চাব। আৰু এতিয়া আমি যাম পুলিচ বজাৰত, মানে পুলিচ বজাৰত আৰু ধুনীয়া লাগে ৰাতি গধূলা গ'লে। চ' তাৰে অকণমান দেখাবলৈ চেষ্টা কৰিম। আহক এতিয়া পুলিচ বজাৰলৈ যাওঁ। আমি পাই গ'লোঁ পুলিচ বজাৰ, এতিয়া আহক পুলিচ বজাৰ দেখাওঁ। এই ফেমিলি ইয়াত চাওক, এই ছোৱালী আৰু এয়া হৈছে মোৰ ভাইটিৰ ৱাইফ, ভাইটিৰ ল'ৰা ছোৱালী দুটা আৰু মোৰ ছোৱালী, গোটেই বোৱাৰী, নাতি, পুতি, গোটেই হাজবেণ্ড, গোটেই ইয়াতে। আৰু মানে মোৰ ছোৱালীৰ বাৰ্থডে হয়, সেইকাৰণে 28 তাৰিখ বাৰ্থডে আছে। চ' বাৰ্থডে চেলিব্ৰেশ্যনো কৰিম আৰু ভাবিলোঁ আগতীয়াকৈ এদিন শ্বিলঙত ঘূৰিম। চ' সঁচাকৈ ভাল লাগিল কালি। আৰু চাওকচোন বাৰু আপোনালোকে কেনেকুৱা লাগিছে, আপোনালোকে জনাব। পড়ে যাব সবই করছুন করছুন ও গাড়ি যাও হয়ে গেছে নাকি গাড়ি মৃত্যু কি বলে পড়ি গেল লেগ পিস নয় এটা লেগ পিস ধরো লেগ পিস নয় এয়া আছিল আমাৰ যোৱাকালি শ্বিলঙৰ ব্লগটো। আৰু যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু অহাকালি আমি চেৰাপুঞ্জীত যাম, তাতেও এটা বনাম ব্লগ, আপোনালোকে চাবলৈ নাপাহৰিব। আজিলৈ আহোঁ সকলোকে, বাই বাই।